হয়, আজিৰ পৰা নৱৰাত্ৰি আৰম্ভ হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ মেৰাপানী কালী মন্দিৰত। কালী মন্দিৰত আজিৰ পৰা 9 দিনীয়াকৈ উদযাপন কৰা হ'ব নৱৰাত্ৰি। মই সামগ্ৰিক দৃশ্য আমাৰ নিউজ18 সকলক দেখুৱাম। এনেদৰে তেওঁলোকে পুৱা ভাগৰ পৰা 9 গছ চাকি জ্বলাই পিনি মাৰ আৰাধনাৰ বাবে তেওঁলোকে মুকলি কৰিছে আৰু উদ্যোক্তাসকল আছে, তেওঁলোকৰ পৰা মন্তব্য ল'ম। এক সুন্দৰ মুহূৰ্ত, আজিৰ পৰা মাৰ উপাসনা আৰম্ভ হ'ব আৰু মই বৰ্তমান যাম, ইয়াৰ পুৰোহিতগৰাকী আছে, তেওঁৰ পৰা আমি সকলো কথাবিলাক জানিম। আজিৰ পৰা মাৰ 9 দিনীয়া যি নৱৰাত্ৰি উপাসনা আৰম্ভ হৈছে সমগ্ৰ দেশতে উদযাপন কৰা হ'ব। বিশেষকৈ আমি গম পাইছোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়াও 9 দিন উপাসনা কৰে। গোটেই কথাটো আপোনালোকে 9 দিন উদযাপন মেৰাপানীত কৰিব, কেনেদৰে কৰিব গোটেই কথাটো। আজি প্ৰথম দিনা শৈলপুত্ৰী দেৱী পূজন আজি ষ্টাৰ্টিং হৈছে। তাৰপিছত আমি 9 দিনৰ কাৰণে অখণ্ড দ্বীপ জ্যোতি 13টা ডাঙৰ দ্বীপ চাকি জ্বলাইছে। অখণ্ড দ্বীপ এইটো 9 দিন জ্বলি থাকিব আৰু 9 দিন প্ৰত্যেক দিন প্ৰত্যেক দেৱী পূজন হ'ব আৰু প্ৰত্যেক দিন দেৱী ভোগ লাগিব, বেলেগ বেলেগ প্ৰকাৰৰ ভোগ লাগিব। আজি ঘি ভোগ লাগিছে, কালি সফেদ বস্তু চিনি মিশ্ৰি আৰু তাৰপিছত পেৰা সেইবিলাক কালি ভোগ লাগিব। তেনেকুৱা প্ৰত্যেক দিন ভোগ লাগি থাকিব। আৰু আজি মোটামুটি আমাৰ মন্দিৰত যিছে 21জন মানুহ সংকল্প লৈছে মন্দিৰত আৰু সংকল্প লৈ পূজা আৰতি সেইবিলাক চব কাৰ্যক্ৰম হৈছে। আজি তাৎপৰ্য আমি জানিব বিচাৰিম, আচলতে মাৰ উপাসনা 9 দিন কৰা হয়, যি মাৰ মানে মানুহে মনোমাঞ্চা কৰে বা ব্ৰত থাকে 9 দিন। বিশেষকৈ আমি গম পাইছোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়া 9 দিন তেওঁ কঠোৰ ব্ৰত পালন কৰে। এই ব্ৰত পালন কৰা তাৎপৰ্যটো কওকচোন। সেইটো ব্ৰত মানে কৰিলে আমাৰ কাৰণেও ভাল, স্বাস্থ্যৰ কাৰণে ভাল আৰু সমাজৰ ৰাজ্যৰ কাৰণেও ভাল আছে। চব মনোকামনা পূৰ্ণ কৰে, সুখ শান্তি সমৃদ্ধি সেইবিলাক কিবা প্ৰকাৰৰ বেমাৰ আছে, কিবা প্ৰব্লেম আছে সেইবিলাকৰ কাৰণে মানে মা চব মানে শান্তি তাক দিয়ে আৰু কষ্ট নিবাৰণ কৰে। মই দেখুৱাম এনেদৰে ভক্তসকল আহি পিনে সেৱা লৈছে। আচলতে এই যি কালী মন্দিৰ আছে, এই কালী মন্দিৰত এনেদৰে 9 দিনকৈ উপাসনা কৰা হ'ব। মই সামগ্ৰিক দৃশ্য আমাৰ নিউজ18 সকলক দেখুৱাম। এক সুন্দৰ মুহূৰ্ত, আচলতে ভক্তসকলে আহি এনেদৰে 9 দিনকৈ ইয়াত উদযাপন কৰিব আৰু তেওঁলোকে অতি সুন্দৰভাৱে ইয়াত 9 দিনকৈ উপাসনা যিসকলে কৰিব তেওঁলোকে ইয়াত আহি চাকি বন্তি ধূপ দীপ নৈবেদ্য আদিৰে সেৱা জনাব। আৰু বিশেষকৈ আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই 9 দিন তেওঁ উপাসনা ৰাখে আৰু মাৰ যিটো শক্তি, মাৰ ভক্তসকলৰ প্ৰতি যি দয়া সকলোৰে বাবে তেওঁ উৎসৰ্গা কৰে। মাৰ যিটো নৱ অৱতাৰ, সেই নৱ অৱতাৰক পূজা অৰ্চনা কৰা হয়। আৰু মই দেখুৱাম ইয়াত কালী মন্দিৰত এনেদৰে যি কলহ স্থাপন কৰা হৈছে, তাত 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 কলহ স্থাপন কৰা হৈছে আজিৰ পৰা। আৰু এনেদৰে 9 দিনত সম্পূৰ্ণৰূপে ইয়াত থাকিব আৰু অতি সুন্দৰভাৱে তেওঁলোকে উদযাপন কৰিছে। আৰু ইয়াত ভক্তপ্ৰাণ ৰাইজে আহি পিনে সেৱা শুশ্ৰূষা কৰিছে আৰু 9 দিন ইয়াত এনেদৰে উদযাপন কৰা হ'ব। আৰু মই দেখুৱাইছোঁ সামগ্ৰিক দৃশ্য নিউজ18 দৰ্শকসকলক। ভক্তপ্ৰাণ ৰাইজে আহি পিনি অতি সুন্দৰভাৱে তেওঁলোকে ইয়াত মেৰাপানী যি কালী মন্দিৰ আছে, এই কালী মন্দিৰত উপাসনাস্থলীত তেওঁলোকে আহি মাৰ শ্ৰীচৰণত আশীষ লোৱা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ18 এপত। নিউজ18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টৰতো পাব এই নিউজ18 এপ।